আজি আন এক নতুন উপস্থাপন, অদ্ভুত উপস্থাপন আপোনালোকৰ সন্মুখত লৈ আহিছো ৰাজ্যৰ কৃষকসকলৰ বাবে। যিহেতু অসম কৃষি ক্ষেত্ৰত আগবঢ়া বুলি আমি কওঁ, প্ৰকৃতাৰ্থত কিমান আগবঢ়া, চাৰিওফালে কেৱল মাকৈ খেতি, বিঘাই বিঘাই মানে ক শ বিঘা ইয়াতে মাকৈ খেতি কৰা হৈ আছে। আৰু এতিয়া মই মাকৈ দেখুৱাই আছোঁ আপোনালোকৰ কেমেৰা ক্লজত, যিটো মাকৈ মোৰ হাতত, আৰু পেকেটটো এতিয়া আপোনালোকে দিব। পেকেটটো কাৰ হাতত দিছিলোঁ, পেকেটটো দিয়ক। এইটো এটা মাকৈ, আৰু চাওক আপোনালোকে পুৰা মিলিছে, চাওক আপোনালোকে অকণো ইফাল সিফাল নাই, পুৰা মিলিছে। এতিয়া য'তে ধৰোঁ তাতে মিলি গৈছে। এইটো এটা পেকেট চাওক আপোনালোকে, যিটো যিমান আকৃতি কৈছিলে, যেনেকৈ ডাঙৰ কৈছিলে, ঠিক তেনেকাই মাকৈ। এনেকুৱা ধৰণে আচলতে এইটো কি কোম্পানীৰ পেকেট হয় আৰু ক'ৰ পৰা পাইছে, মই কৃষকৰ লগত কথা পাতিম। মোৰ লগত আছে কৃষকগৰাকী, ইয়াতে তেওঁলোকে আজি অনুষ্ঠান এটা কৰিছিলে, যিহেতু মাকৈৰ উৎপাদন যথেষ্ট ভাল হৈছে। আৰু মই এড্ৰেছটো দিম যে মই ক'ত সোমাই পেলাই আচলতে এই উপস্থাপন আগবঢ়াই আছোঁ, যিহেতু মই কৃষিখণ্ডৰ এটা উপস্থাপন আগবঢ়াম বুলি মই চাপৰিত আহিছিলোঁ। আৰু আহি পেলাই চালোঁ যে মাকৈৰ গুৰুত্ব বেছি। দাদা আপোনাৰ শুভ নাম জনাব। আপোনাৰ নাম তৈবুৰ ৰহমান। তৈবুৰ ৰহমান না, আপুনি মাকৈ খেতি কিমান বছৰ ধৰি কৰে? ৰাজ্যৰ কৃষকসকলে গম পাইছে বেছি কৰা নাই, তিনি বিঘা কৰিছে। গতিকে তিনি বিঘা মাটিৰ মাকৈ উৎপাদন কেনেকুৱা? এতিয়া আমি ভাবিছো যে 15 মান হ'ব। গতিকে 18 কুইণ্টেল মাকৈ তেওঁ এইবাৰ পাব, তেওঁ জুকিছে। চাওক আপোনালোকে SRS কোম্পানী তলত দেখুৱাই দিয়ক, SRS কোম্পানী। আপোনালোক আপুনি মানে এইটো কোম্পানীৰ মাকৈ ব্যৱহাৰ কৰিছিলে না? অ, এইটো কোম্পানীৰ মাকৈ ব্যৱহাৰ কৰিছিল। কোম্পানী ক'ৰ পৰা আনিছিলে আপুনি এইটো কোম্পানী? এইটো এজেণ্টৰ পৰা আনিছোঁ। এজেণ্ট কোন আছে? আপুনি আছে ন দাদা? হওক, SRS কোম্পানীৰ এজেণ্ট গৰাকী ইয়াতে আছে। মানে এটা তেওঁলোকৰ অনুষ্ঠান এটা খেতিতে চলি আছিলে, যাৰ বাবে মই সোমাই গ'লোঁ। SRS কোম্পানীত আপুনি কৰ্মৰত। SRS কোম্পানীয়ে কেৱল ৰাজ্যৰ কৃষকসকলক উপকাৰ হ'ব কাৰণে মই ভিডিঅ'টো বনাই আছোঁ, একোতো আপত্তি নাই। তো এই কোম্পানীটো অসমত কেতিয়া আহিছে? অসমত এপ্ৰিলৰ 2022 1 তাৰিখৰ পৰা ষ্টাৰ্ট। বেছি দিন হোৱা নাই মানে, নতুন বছৰ। নতুন কি কি প্ৰডাকশ্যন মাকৈৰ বাহিৰে? মাকৈৰ বাহিৰে পেডি আছে, তাৰপিছত ভেজিটেবল আছে। এতিয়া আমি সদ্যহতে মাকৈ মাৰ্কেটত আহিছোঁ, পেডিটো এইবাৰ আমি টেষ্টিং কৰিছোঁ, এইবাৰ আমি খালি ছিজনত আমি চেল কৰিম। কাৰণ যিহেতু মই সুধিছোঁ, একোতো আপত্তি নাই, নাই নাই ভিডিঅ' কৰাত আপত্তি নাই, আপত্তি নাই। যিহেতু আপোনাৰ কোম্পানীটো মোৰ ফেক্টৰ নহয়, ফেক্টৰটো হ'ল যে কৃষকে বেছি উৎপাদন, বেছি উৎপাদন পাব কৰিব পাৰিছে। আপুনি বেছি উৎপাদন কৰিব পাৰিছে? অঁ, আমি বেছি জোখতকৈ বেছি না, জোখতকৈ বেছি ধুনীয়া ধুনীয়া মাকৈ হৈছে, মাকৈ হৈছে, 18 কুইণ্টেল পাই গৈছে আপুনি। গতিকে আৰু যদি এই কোম্পানী আৰু যদি লৈ আহে আপুনি ব্যৱহাৰ কৰিব? অঁ, ব্যৱহাৰ কৰিম, আৰু সকলো কৃষকে ব্যৱহাৰ কৰিব বুলি মাতে কৈছে। আচ্ছা, সকলো কৃষকে ব্যৱহাৰ কৰিব না? আজি সম্বৰ্ধনা জনোৱা হ'ল, আপোনালোকে দেখিছে স্ক্ৰীণত, মই আহি এইখিনি পাইছোঁ। মানে এইকেইটা গুণ থাকিলে কোম্পানী কোম্পানীটো বেষ্ট হ'ব, মানে ভাল, চবতকৈ ভাল। কি কি গুণ থাকিব লাগে আপুনি গম পাইনে? আপুনি নাম্বাৰ 1 আপোনাৰ মাকৈৰ ওজন বেছি হ'ব লাগিব, নাম্বাৰ 1। দ্বিতীয়তে ভিতৰত থকা মহিলাটো মেহ হ'ব লাগিব, মিহি হ'ব লাগিব, চিকন হ'ব লাগিব। তৃতীয়তে আপোনাৰ ওজনটোতো আছে, এইটো বেছি হ'ব লাগিব। আৰু প্ৰতিটো মাকৈৰ যোনটো কল বুলি কওঁ আমি, কলটো একে পৰ্যায়ৰ একে সমান হ'ব লাগে। কিছুমান কোম্পানী আহি যায় সৰু ডাঙৰ হয়, লাষ্টত গৈ পেলাই আপোনাৰ এভাৰেজত গৈ পেলাই মালৰ ওজনটো কম হয়, আপুনি কুইণ্টেলটো কম পালে। আমাৰ যোনটো মাকৈ কৰিছে আপুনি একে সমান পাইছেনে? একে সমান পাইছে। প্ৰতিটো মাকৈৰ হেৰি কলত কেইটা শাৰী পাইছে আপুনি? এইটো শাৰী পাইছোঁ 16
ফলন বেশি পাইছে বরাবর পাইছে বেশি পাইছে আমি তো বুঝি না পাও মাকৈ এটো চাক আপোনালোকে মাকৈটো এটো লম্বা হৈছে এটো ওজন দীঘল হৈছে ওজন হৈছে হ্যাঁ ওজন হৈছে আৰু যেটো ভিতৰৰ যেটো ঠাৰি হয় এটো মানে মিহি হয় মোটা নহয় এটো মোটা হলে কিন্তু এটো এটো কম যাব কম কমি যাব এটো যিমান মোটা হব এটো ইমান কম হব ওজন ইমান আই কম মানে মেইন মালটোৱে বেছি হব লাগে বেছি হব লাগে মেইন মালটোৱে বেছি হৈছে যেটো দানা আৰু এটো আকৃতিটো বহুত ডাঙৰ হৈছে আপোনালোকে চাও গতিকে দেখিছে মাকৈৰ উৎপাদনৰ যিটো কোৱালিটি এটো এইটোৱে কোম্পানী এসআরএস এটো কোম্পানী মাকৈ লগাই আপুনি এইটো বছৰত আপুনি কিমান এক্সপেক্ট কৰিছে কিমান ভাবিছিল আৰু ফলন কিমান পালে ভাবাতকৈ আপুনি বেছি পাইছে বেছি পাইছে আপুনি যিটো ভাবিছিলে আমাৰ টার্গেট আছিল যে 15 কুইণ্টল মান হলে হ'ব এতিয়া 18 কুইণ্টল মান হৈছে মানে কৃষকৰ টার্গেট আছিল 15 কুইণ্টল হলে হ'ব এতিয়া 18 কুইণ্টল হৈছে এতিয়া আৰু 3 কুইণ্টল বেছি হ'ল মানে 18 কুইণ্টল হৈ গ'ল ভাবাতকৈ বেছি হৈ গ'ল এটো কেনেকুৱা ধৰণৰ কোম্পানী অসমত সোমাই গ'ল তৰং খাৰু বিটেত আছে বিভিন্ন ধৰণৰ কোম্পানী কিন্তু কৃষকে খেতি করে ঠিকই কিন্তু ভাবাতকে বেশি উৎপাদন দি দিয়ে কোম্পানিয়ে আর এনেক এটাই উপস্থাপন আজি আপনার সম্মুখত আগবাইছো যে আহক খেতি করু চারিফালে খেতি হব লাগে খালি পড়ি থাকিব নালাগে একো মাটি কোম্পানি বিলাক চিনি পাব লাগে এনে ধরনের উন্নত মানের বীজ গুটি দিয়া কোম্পানি বিলাক আপনাদের চিনি রাখক এসআরএস এনে ধরনের কোম্পানির জড়িয়ে আপনাদের স্বাবলম্বিতার দিকত আগে আহিব পারিব আর হাহি মুখে খেতি করিলেও বহুত কৃষকের লস হয় লোকসান হয় বা মানে মুখত হাহি নহয় হাহাকার সৃষ্টি হয় মাকৈ খেতি হোক বা ধান খেতি হোক বিভিন্ন ধরনের খেতি হোক যদি ফল নফলে হ্যাঁ হলে কিন্তু কৃষকের মূরে কপালে হাত দিয়ে এনেকা তো দেখা নাই দৃশ্য মাকৈ করেছে ভাবাতকে বেশি হল জোখতকে বেশি হল গতিকে ফল নফলার কোনো কথাই নাহে কোম্পানি আপনি চিনি পাব লাগিব পরিমাণ আপনি জানিব লাগিব কোম্পানির আপনি যোগাযোগ রাখব লাগিব কোম্পানির মানুষ থাকে কেনেকে বীজ দিব ঠিকই গাইডও দিব পিছফালে আপনার বুঝাই দিব যে কেনে ধরনের করলে বেশি ফলন হব সেই মতেই করেছে আপনার বুঝাই দিছে আপনি করেছে কৃষক নহয় খেতি করা নাই প্রতি এক মাহ মূরে মূরে বুঝাই দিব পারছে দাদা এনেকে করব আর কৃষকে সেই মতে কথা মানি করেছে কারণে আজি ভবতকে দুঃখতকে বেশি হল আপনি কি খেতি করেছো আমার এই মাকো খেতি আছে মাকই ধান খেতি আছে ধান খেতি আছে আর কি করেছো সবজি সবজি আজ আমি ন করু আপনি কি করেছো মই মাকই খেতি করি আছে আর আপনি মাকই করি আছে মাকই আপনি তাহলে আমার কোম্পানি লাগাইছে আচ্ছা তাহলে এটু কোম্পানি আপনি ভাল ফল পাইছেন না ভাল পাইছে আপনি কি খেতি করেছো এ আমিও স্যার মাকই করিছি আপনি আপনি আমি মাকই করিছি মাকই তবে মাকই খেতি করিছে মানে মাকইর এক আন্দোলন সৃষ্টি করিছে ইয়াতে ইমান মাকই কত যায় জানা না মাকৈৰ জৰিয়তে তো বিভিন্ন ধৰণৰ মানে খাদ্য সম্ভাৰ তৈয়াৰ কৰা হয় গতিকে সেইসমূহ কোম্পানীও ইয়াৰ পৰা ক্ৰয় কৰি লৈ যায় ডাইৰেক্ট বা বজাৰ মূল্য আছে মাকৈৰ গতিকে মাকৈত গুৰুত্ব বেছি দিছে মই যিটো চাপৰি অঞ্চলত আহিছোঁ এডৰা মাটি ইয়াত খালী নাই এইসকল কৃষকে ভৰাই ৰাখিছে অঞ্চলটো গোটেই অঞ্চলৰ মাটি এডৰাও খালী নাই সেউজ কৰি ৰাখিছে আৰু তাৰ আঁৰত হ'ল এইসকল কৃষক এইসকল কৃষকে নিজে আজি বহুত বছৰ ধৰি খেতি কৰিছে জন্মৰ পৰাই কৰি আছে আমি তো এক বছৰ দুই বছৰ কৰো পিছত এৰি দিওঁ যে আৰু নকৰো খেতি অলপ পইচা হৈ গলেই আমি কি কৰো যে আমাৰ পইচা হৈ গল এতিয়া বেলেগ ধান্দা কৰিম খেতি বাতি এৰি দিম আপোনালোকৰতো পইচা আছে পইচা থাকি লাগিব আমাৰ খেতি কৰিব লাগিব পইচা থাকিলে কি হ'ব খেতিয়কৰ পইচা আছে মই চাপৰিত আছো তেওঁলোকৰ পইচা আছে কিন্তু খেতি কৰিব লাগিব পইচাটো আপোনালোকৰ আছে পইচা থাকিলে বছৰত কিমান ইনকাম যিটো যাৰ বিজনেছ যিটো সেইটোতো কৰিবই না খেতি আমাৰ ৰাজ্যবাসীয়ে বহুত বহুত দিন ধৰি ভাবি আছে যে চৰত বহুত টকা চৰ অঞ্চলত বহুত টকা মাকৈ খেতি কৰক বা যিকোনো খেতি কৰক লাখে লাখে টকা ইনকাম কৰে পইচাটো কামাইতো হয় কামাই হয় খেতিততো কামাই হয় অঁ দেখাই যাব খেতিততো আজেই খেতিত কামাই নহলে পৰিয়ালটো কেনেকৈ পালিম আমি কিন্তু কামাই হোৱাৰ পিছত অধিক পইচা হৈ যোৱাৰ পিছত খেতি এৰি দিব মন যায় নেকি নাই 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 খেতি আমি কেতিয়াও নেৰিম আমাৰ খেতি আমাৰ কৰ্ম আমাৰ কৰিবই লাগিব ইনকাম হয় ইনকাম হয় না 4-5 লাখ টকা হৈ যায় হ্যাঁ 4-5 লাখ হৈ যায়
खाली नाराखे प्रत्येक बसरे सेउज करि राखे सेउजर पिछफाले ए हकल আছে এই সকলে কষ্ট আছে অবদান আছে লগতে এই সকলে পয়সা পায় কিন্তু আপোনাৰ দৰে বা মোৰ দৰে মানে একাংশ আমি আছো যে আমাৰ হাতত বেছি পয়সা হৈ গলে আমি কি কৰো খেতি এৰি পেলাই বেলেগ এটাত মনোযোগ দিও অসম যদি আপোনালোকে আন ৰাজ্যতকৈ প্ৰথম বিচাৰে পাঞ্জাৱৰ কৃষকৰ দৰে যদি অসমৰ কৃষকসকলে ফেৰ মাৰিব বিচাৰে যে পাঞ্জাৱৰ কৃষকৰ নিচিনা আমি হম অসমৰ কৃষকে যদি বিচাৰে তেতিয়া এই সকল কৃষকৰ দৰে আপুনি হ'ব লাগিব এই সকল কৃষকে যি হাৰত কষ্ট কৰে এটা দিনো তেওঁলোকে বহি নাথাকে বা এটা বছৰো মাটি এডৰা খালি পৰি নথয় মানে খালি নথয় খালি নথয় অলপ জায়গা থাকিলেও এটো মাকৈ লগাই দিব নহলে বেলে কিবা হলো কৰিব কেৱল এটো তো আপোনাৰ অঞ্চলতে অসমত বহুত অঞ্চল আছে খালি পৰি থাকে অ খালি পৰি থাকে হেতন কৰিবলৈ নাজানে কৰিব নাজানে কৰিবলৈ নাজানে আৰু মন না যায় না এলা হ্যাঁ আলচি কৰি থাকে আচ্ছা মানে এলা আৰু কৰিব লাগে না নাই কৰিব লাগে সবৰেই কৰিব লাগে খেতি আছে জি কিবা এটা কিবা না কৰিব লাগে কৃষি খণ্ডৰ মৰ্যাদা বাঢ়িব গতিকে ভিডিঅ'টো এই পৰ্যন্ত চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাবলৈ নাপাহৰিব কৃষকৰ এই কষ্ট যদি আপুনি আনকো দেখুৱাবলৈ অৱগত কৰাবলৈ বিচাৰিছে তেতিয়ালৈ শ্বেয়াৰ কৰক এইটো যিটো কোম্পানী এই কোম্পানীটোৰ বিষয়ে যদি আনে ভাবিছে আপুনি যেন অৱগত হওক আনেও ভালদৰে উৎপাদন কৰক আনেও ভাল বীজ পাওক তেতিয়ালৈ আপুনি এইটো শ্বেয়াৰ কৰি সেইসকলক অৱগত কৰক।